প্রথমতে চাওক এই দৃশ্যসমূহ। জুই ধোঁয়ার মাজত কেবল ধ্বংসস্তূপ। যোরহাট চহৰৰ মাৰোৱাৰী পট্টিত সংঘটিত ভয়াবহ অগ্নিকাণ্ডৰ স্থলী এয়া। 37 ঘণ্টাৰ অধিক সময়ৰ পাছত শুকুৰবাৰে বিয়লি বিভীষিকাৰ সৃষ্টি কৰা জুই সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয় অগ্নি নিৰ্বাপক বাহিনী। আপোনাৰ জুইটো সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণ হৈছে। ভিতৰত কিছু কিছু সামগ্ৰী আছিল, প্লাষ্টিক জাতীয় সামগ্ৰী, হোম এণ্ড গাৰ্ডেনৰ কচমেটিক টাইপৰ এই বস্তু কিছুমান মানে জমাই থোৱা আছিল তাতে, যিটো বস্তুত আমাৰ পানীটো গৈ নাপায় বা হোম মাৰ্কেটৰ অসুবিধা হয়, সেইখিনিত বস্তু মাজে মাজে আকৌ উমি উমি জ্বলে অলপ, আৰু সেইটোৰ পৰা কোনো ধৰণৰ ক্ষতি নহয়, বেলেগ ক্ষতি নহয়। দুটা অট্টালিকাত সংঘটিত এই অগ্নিকাণ্ড ইমানেই ভয়াবহ আছিল যে যাৰ বাবে জুই নিয়ন্ত্ৰণ কৰাত তীব্ৰ সমস্যা আৰু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল কৰ্তৃপক্ষ। এফালে যদি জুই নুমাই যায়, আনফালে আকৌ সূত্রপাত হয় জুই। সৰু বৰ গুদামৰ বাবেই এই অগ্নিকাণ্ডই অধিক ভয়াবহ ৰূপ লোৱা বুলি প্ৰশাসনে তথ্য লাভ কৰিছে। জুই নিয়ন্ত্ৰণলৈ আনিবলৈ 37 ঘণ্টাৰো অধিক অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ীয়ে অহৰহ প্ৰচেষ্টা চলোৱাৰ লগতে ব্যৱহাৰ কৰিবলগীয়া হয় ফায়াৰ বলো। তিনিদিন ধৰি অনিয়ন্ত্ৰিত এই অগ্নিকাণ্ড নিয়ন্ত্ৰণলৈ আনিবলৈ সক্ষম হয় যদিও পুনৰাই জুইৰ সূত্ৰপাতৰ আশংকাত জুই নিৰ্বাপনৰ গাড়ীসমূহ আঁতৰাই নিব বিচৰা নাই কৰ্তৃপক্ষই। আমাৰতো গাড়ী আজিলৈকে আছে, পুৰা ষ্টেণ্ড আছে, পৰহি দিনৰ পৰা আজিলৈকে পুৰা ষ্টেণ্ড আছে, আজি ৰাতিও থাকিব গাড়ী, কিবা যদি হয় অকস্মাত বেলেগ জুইটো নালাগে, জুইৰ পৰা কোনো ভয় নাই। আনহাতে এই সমগ্ৰ ঘটনাৰ তদন্ত ঘোষণা কৰিছে জিলা প্ৰশাসনে। 7 দিনৰ ভিতৰত এই তদন্তৰ প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিয়া হৈছে দায়িত্ববাহী বিষয়া। প্লাষ্টিক এনেকুৱা ধৰণৰ যিটো হোম, যিটো তুলি লেপ এইবিলাক আছে, গতিকে যিমান পানী নিদিলেও যিহেতু এটা গুডাউন আছে, আমাৰ যিটো আমাৰ প্ৰিলিমিনাৰী এনকোৱাৰী ধৰা পৰিছে যে এইটো গুডাউন আছে, নিশ্চয় তদন্ত হ'ব, এই বিষয়ে আমি পিছত পাতিম। উল্লেখযোগ্য যে এই ভয়ংকৰ অগ্নিকাণ্ডত 12খনকৈ দোকানৰ লগতে 70ৰো অধিক বাসগৃহ, অনেক গুদাম জাহ যায়। আমাক ভগৱানৰ সদিচ্ছা বুলিয়ে ক'ম যে আমাক ৰক্ষা কৰিলে, নহ'লে ইয়াততো ডাঙৰ ঘটনা হ'লহেঁতেন। আৰু লাকিলি যে আমাৰ কোনো হানি হোৱা নাই, কোনো কাৰো জীৱনৰ হানি হোৱা নাই। আমি যিবিলাকে বাস কৰোঁ, আমি বাস কৰা অঞ্চলবিলাক যাতে জুয়ে হঠাতে এটেক কৰিব নোৱাৰে, তেনেকুৱা ধৰণৰ বস্তুবিলাক আমাৰ ষ্টকবিলাকত ইয়াত ৰখা উচিত নহয়। ভস্মীভূত হয় বহু কোটি টকাৰ সা সম্পত্তি। যোৰহাটৰ পৰা দীপক মুক্তিয়াৰ ৰিপৰ্ট, এনটিভি নিউজ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।